Opposite Deputy Chief Kampa Bodhari Dangoria, opposite Amar Modulator Councillor Yam Hokok, Modulator University Vice Chairman BC Dangoria, our CIT Director, our Registrar, our Doctor Official Sokok, our opposite Okomor Monti Sondong Bomo Dangoria, আৰু কক্ৰাজাৰৰ বিভিন্ন কলেজ চৰ পৰা আহি উপস্থিত হোৱা প্ৰিন্সিপাল আৰু আমাৰ ষ্টুডেণ্টসকল আৰু এই অঞ্চলৰে সন্মানীয় কাৰ্যসকল তো আজি চেয়াৰ ছাৰে আমাৰ এই কক্ৰাজাৰৰ চি আই টি ফাৰ্ষ্ট ভিজিট আমি ক'ব পাৰোঁ আৰু আজিৰ এই থাৰ্টিন ফাউণ্ডেশ্যন ডেট চি আই টিত যিটো বহুত বছৰৰ পৰা যিটো অভাৱ এডমিনিষ্ট্ৰেটিভ বিল্ডিঙৰ যিটো অভাৱ এই অভাৱটো আজি চেঞ্চাৰে ফাউণ্ডেশ্যন কৰিলে তাৰ কাৰণে আমি চেঞ্চাৰ চি আই টিৰ হৈ বা গোটেই এই অঞ্চলৰ ৰাইজৰ মই ধন্যবাদ জনাইছোঁ অতি সোনকালে নিশ্চয় আমি এই এডমিনিষ্ট্ৰেটিভ বিল্ডিঙৰ এপ্ৰুভেলটো আমি পাবলৈ সক্ষম হ'ব আৰু আমি আকৌ এই টেকনিকেল লাইনত চি আই টিটো ডি এম ইউনিভাৰ্চিটি হৈছে সকলোৱে জানে আৰু আমি ভাবিছোঁ কক্ৰাজাৰত আমি গুৱাহাটী আই আই টি কেম্পাছ আৰু কক্ৰাজাৰতে গুৱাহাটীৰ এইমছৰ কেম্পাছ এইটো আমি আনিবৰ কাৰণে আমি চেষ্টা কৰিম হয়তো ছাৰে ভাবিব পাৰে এইটো কেনেকৈ পাব বুলি কিন্তু আমাৰ বুদ্ধি এটা আছে আমি আনিম তাৰমানে এই যে এন টি পিৰ লগত চুক্তি হ'ব না ইয়াতে লিখাই দিম আমি এই চুক্তিত আমাৰ আনিব চি আই টি কেম্পাছ আই আই টি কেম্পাছ এইমছৰ কেম্পাছটো এন টি পিৰ লগত যেতিয়া চুক্তি হ'ব তাতে ভৰাই দিম আমি কিন্তু ইয়াতে পাই দিম জানে বুদ্ধি জানিব লাগিব না এই দুইটা তো এই দুইটা বস্তুটো পালে আৰু কি লাগে আমাৰ চিন্তাই নাই সেইটো তো তেওঁলোক সময় নষ্ট নকৰি মই ছাৰে আকৌ যাব লাগে কিন্তু সময়ৰ খুব অভাৱ চাৰিটাত উঠিব লাগিব আৰু ইয়াৰ পৰা তো ধন্যবাদ থাকিল সকলো ছাত্ৰ ছাত্ৰীসৈতে আৰু আমাৰ চি এম ছাৰকো মই ধন্যবাদ দিছোঁ আজি ইয়াত চি আই টিত আহি পেলাই নতুন বিল্ডিঙৰ যিটো ফাউণ্ডেশ্যন লে কৰি আৰু আমাৰ গোটেই ভৱিষ্যতসকলকো মই ধন্যবাদ দি মই বক্তব্য মই ইয়াতে সামৰিছোঁ থেংক ইউ ভেৰি মাছ